Hey guys, welcome back to another video. So myself Saddam Hussain and you are watching YouTube channel Medic Indian. So যদি চেনেলটো নতুন আহিছে দেন চেনেলটো সাবস্ক্রাইব কৰি ল'বা কাৰণ এইটো চেনেলত MBBS ৰিলেটেড আৰু নেট ৰিলেটেড ভিডিঅ'বোৰ বনোৱা হয়। So without further delay, let's start today's video. So এইটো ভিডিঅ'ত কাউন্সেলিং প্ৰচেছৰ যিটো চইচ ফিলিং চলি আছে সেই বিষয়ে ডিছকাছ কৰিম কাৰণ চইচ ফিলিঙত বহুতেই কিবা কিবি মিষ্টেক কৰি আছে। চ' সেইটো কথা মই গম পালোঁ। চ' সেই বিষয়ে অলপ ডাউটখিনি ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ আৰু বহুতেই খৰধৰকৈ কৰি কিনে বহুতো ধৰণৰ মিষ্টেক কৰি পেলাইছে। চ' সেইসকলে যে কি কৰিব পাৰে সেই বিষয়ে এইটো ভিডিঅ'ত ডিছকাছ কৰিম। চ' ভিডিঅ'টো লাষ্টলৈ চাবা যাতে তোমালোকৰ সকলো ডাউট ক্লিয়াৰ হয়। চ' চইচ ফিলিং ৰিলেটেড বহুতে বিভিন্ন ধৰণৰ মিষ্টেক কৰি আছে। ফাৰ্ষ্ট মিষ্টেক হ'ল যে কিছুমানে ধৰি লোৱা AMCত পঢ়ি আছে কোনোবাই বাট সি GMCত যাব বিচাৰে। চ' চইচ ফিলিঙত অনলি GMCটো দি দিলেই হৈ গ'ল। এতিয়া যদি একৰ্ডিং টু তাৰ মাৰ্ক যদি GMC পায় দেন তাক GMC এলট কৰা হ'ব। বাট সি যদি এতিয়া GMC আৰু ছেকেণ্ড অপশ্যনত JMC বা SMC দি দিয়ে দেন বাই চান্স যদি GMC নাপায় একৰ্ডিং টু হিজ মাৰ্ক দেন তাক SMC বা JMC দি দিব। চ' এই ক্ষেত্ৰত সি এতিয়া EMC এৰি JMCত যাব লাগিব। চ' এইটো মিষ্টেক বহুতে কৰি আছে আৰু কোনোবাই কৰিছে এতিয়াতো আৰু মানে ছাবমিট কৰিছে আৰু বেলেগ কোনো অপশ্যন নাই অনলাইন। চ' তোমালোকে যদি ভুলত তেনেকুৱা কৰিছা যে কোনো এটা বেলেগ কলেজ দি দিছা, এতিয়া যদি এই GMC বা MC বা ওপৰৰ কলেজলৈ নোপোৱা দেন কোনোবা বেলেগ কলেজত যাব লগা হৈছে তোমালোকৰ এগেইনষ্টত দেন এতিয়াতো বেলেগ অপশ্যন নাই। তোমালোকে DMক কণ্টেক্ট কৰিব পাৰা, সিহঁতে যদি কিবা চলিউশ্যন দিয়ে দেন সেইমতে কৰা, বাকীতো অনলাইন সেনে কোনো অপশ্যন নাই। আৰু এটা কথা মানে কিছুমানে কৈ আছে দাদা মই TMCত পঢ়ি আছোঁ বাট মই TMCত যাব খোজোঁ আপগ্ৰেডেশ্যন কৰি। চ' সি কৈ আছে যদি মই মানে আপগ্ৰেডেশ্যনত ফাৰ্মাচী TMC এনেকৈ দিওঁ, এই দুটা দিওঁ দেন যদি মই ফাৰ্মাচী পাই যাওঁ আৰু ফাৰ্মাচী যদি যাব নোখোজোঁ, যদি DMCতে থাকিব খোজোঁ দেন মানে থাকিব পাৰিম নেকি এইটো সুধি আছে। চ' এইটো কথা মই আগতে কৈছোঁ বাট তথাপি বহুতৰ ডাউট হৈ আছে। চ' আকৌ ভালকৈ কৈ দিছোঁ যে যিখন কলেজ ছেকেণ্ড ৰাউণ্ড অফ কাউন্সেলিঙত এলট হ'ব সেইটো কলেজত তুমি যাবই লাগিব। চ' তুমি আগতে যিটো কলেজত এলট হৈছা সেইটো কলেজত থাকিব নোৱাৰা, নতুন কলেজত যাবই লাগিব। চ' এইটোৱে ৰুল, কাৰণ তোমাৰ ঠাইত বেলেগ এজনক এলটমেণ্ট দি দিব আৰু তোমাক যিহেতু আপগ্ৰেড কৰি বেলেগ কলেজত দি আছে। চ' তোমাৰ ঠাইত বেলেগ এজনক দি দিব। চ' তুমি নতুন কলেজটো য'ত পাবা তাতে যাবই লাগিব। চ' সকলোকে মানে ৰিকুৱেষ্ট ভালকৈ শান্তিমতে মানে ঠিকমতে বুজি কিনে চইচ ফিলিংটো কৰিব লাগে, খৰধৰকৈ কৰিব নালাগে কাৰণ তাতে বহুতে মিষ্টেক হৈ যাব পাৰে। চ' এতিয়া যিসকলে মিষ্টেক কৰিছে এতিয়াতো অনলাইন কোনো অপশ্যন নাই কাৰণ অলৰেডি ছাবমিট হৈ গৈছে, লক হৈ গৈছে চইচবিলাক। চ' তোমালোকে যদি পাৰা DMক কণ্টেক্ট কৰিব পাৰা যে আমি এইখিনি ভুল কৰিলোঁ, এতিয়া আমি কি কৰোঁ। এজন ষ্টুডেণ্ট এনেকুৱা আছে যে তাই মানে ফাৰ্ষ্ট চইচত GMC দিছে এণ্ড ছেকেণ্ড চইচত মানে ভুলতে GDC মানে গভৰ্ণমেণ্ট ডেণ্টেল কলেজ ডিব্ৰুগড় সেইটো দি দিছে। চ' এতিয়া যদি বাই চান্স তাই মানে GMC নাপায় দেন তাইক যদি মানে ডেণ্টেল দি দিয়ে দেন তাই মানে MBBSৰ পৰা ডেণ্টেললৈ মানে ডিমোশ্যন হৈ যাব। চ' এইটো বহুতো মানে চিৰিয়াছ কথা আৰু মানে ইম্পৰ্টেণ্ট মন কৰিবলগীয়া কথা। চ' তোমালোকে এনেকুৱা ধৰণৰ মিষ্টেক নকৰিবা। চ' আজিৰ ভিডিঅ' এইখিনি আছিল, লগ পাম আৰু এটা ভিডিঅ'ত। যদি ভিডিঅ'টো ভাল লাগিছে দেন ছাবস্ক্ৰাইব কৰি ল'বা চেনেলটো এণ্ড লাইক এণ্ড শ্বেয়াৰ কৰিবা। বাই বাই।